তো হেল্লো গাইজ, ৱেলকাম বেক টু মাই চেনেল মস্পিকাস ফান। আজি মই আপোনালোকক দেখুৱাব গৈ আছোঁ মইনাৰ মানে ডেইলি ৰুটিন, তাক মই ডেইলি কিদৰে হেণ্ডেল কৰোঁ এই কচুটোক, তাৰপৰা মানে তাক কিদৰে মই সদায় ৰাখোঁ আৰু কি কি কৰোঁ তাৰ লগত দিনটো, তাকেই আপোনালোকক আজি দেখুৱাম। আৰু এয়া মইনা জাষ্ট উঠিছে, উঠিয়ে তাৰ উৎপাত চুৰু আঠুৱাৰ ভিতৰতে সোমাই আছে আৰু। ত' মইনা হাই কৈ দিয়া, হাই কৈ দিয়া, হাই। আৰু এতিয়া মইনাক মই মুখ চুখ ধুৱাই লওঁ, তাৰপিছতে আৰু চাই থাকক ভিডিঅ'টো কি হয়, মইনাই মোক কি কি কৰে দিনটো, মই তাক কি কি কৰোঁ, ভিডিঅ'টো একদম ইণ্টাৰেষ্টিং হ'ব। তাৰ উৎপাতবোৰো আপোনালোকে দেখিব, সি মোক কিমান যে দিনটো জ্বলায় তাকে গম পাব আপোনালোকে, মই কিমান টৰ্চাৰ মানে সহ্য কৰি আছোঁ। আমি যাওঁ আহা, আমি যাওঁ আহা, আহা আহা, নমা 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 আগে মই ব্ৰাছো কৰি লৈছো, তাৰপৰা মই নাম মুখ ধুৱাম, নহ'লে কি তাৰমানে তাৰ লগতে বহুত দেৰি লাগি যাবলগীয়া হয়। আগে মই ব্ৰাছটো কৰি লৈছো, মইনা এতিয়া পুৰা খেলত বিজি হৈ আছে আৰু মই তাক বিজি কৰি এতিয়া তাৰ মামখিনি ৰেডি কৰি লওঁগৈ। ত' মইনাৰ মাম চাম ফাইনেলি ৰেডি হৈ গ'ল আৰু এতিয়া মইনাক মই খুৱাই লওঁ। কি কৰিছা, মিঠা খাইছা? ত' মইনাক মাম চাম খোৱা হৈ গ'ল, এতিয়া নিজেও চাহটো খাই লওঁ, তাৰপাছতে আকৌ কণ্টিনিউ কৰিম। ত' আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু কি কি দিনটো, বাপৰে কি কি হ'ব আছে, চাই থাকক আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে। চাহ তাহ খাই বৈ হৈ গ'ল আৰু মইনাক ইয়াত যিহেতু অকলে চম্ভলাটো একদম মুস্কিল, ত' মই মাহঁতৰ ঘৰলৈ যাওঁ আৰু সদায় মই মাহঁতৰ ঘৰলৈ যাওঁগৈ, এতিয়াও যাওঁ মইনাক লৈ মেলি। ত' আহক যাওঁ। মাহঁতৰ ঘৰৰ পৰা গুচি আহিলোঁ আমি, অলপ কিবা কাম এটা আছে মানে, ত' লগতে থুপুকো লৈ আহিছোঁ মইনাৰ লগত খেলিবলৈ, আৰু এইফালে আজি ইমানেই কাম ওলাইছে মোৰ, এইখিনি কাপোৰ পাপৰে বাপ টুপুৱে মইনাক খেলাই আছে, মইনাৰ পৰা উৎপাত। এইখিনিতে মই আৰু এটা কথা কওঁ, আপোনালোকে যদি মইনা ৰিলেটেড ভিডিঅ'বোৰ চাই ভাল পায় আৰু মইনা ৰিলেটেড ভিডিঅ' আৰু বিচাৰে তেন্তে সকলোৱে য়েছ বুলি কমেণ্ট কৰিব, তেতিয়া মই মইনা ৰিলেটেড ভিডিঅ' দি থাকিম আপোনালোকক। ত' ভিডিঅ'টো চাই থাকক। যিহেতু মইনা পুৰা খেল ধেমালি কৰিলে আৰু তাৰ ভাগৰো লাগিলে,
তো এতিয়া ময়না হৈ গ'ল অকণমান দেৰি শুবহি তাৰপাছতে উঠিব আকৌ তাৰ উৎপাত চুৰু তো এতিয়া ময়না হৈ গ'ল তো এতিয়া আমাৰ ময়না উঠিলে আৰু পূৰা উৎপাত কৰি আছে শুই উঠিলে যে খেলিছে সি ময়না হাই কৈ দিয়া হাই তো গাইজ কামৰ মাজতে একদম ভোক লাগিলে আৰু মইনাৰ পৰা উৎপাত কৰি আছিলে মইনাক যিহেতু মায়ে মাম চাম খুৱাই মেলি থৈ গৈছে সি লাঞ্চ কৰিলে হ'লেও মানে মোৰ ভোক লাগিছে মই এতিয়া মুড়ি খাইছোঁ আৰু মইনাৰ মুখত এটা দুটা দিছোঁ খাবতো নেজানে সি একদম ভক সেইটো মইনা নেখায় সেয়া নেখায় এইটোৱে প্ৰব্লেম নেখায় মানে খালে মানে মোৰ টেনশ্যনটো অলপ দূৰ হ'ল হ'লে কিন্তু সি নেখায় সেইটোৱে বহুত ডাঙৰ প্ৰব্লেম কেনেকৈ খাব সি কেতিয়াবা খাব আৰু মোৰ এতিয়ালৈকে নালাগে লাগিলে দেই নেখায় যে সেইটো মোৰ খং উঠে আৰু টেনশ্যনো হয় একো নেখায় সি হয় অকলে মুড়ি পেকেটে অকলে এইবোৰ এইবোৰ কৰিব সি পেকেট চিকেন লৈ চিকি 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 দাদা আবা আহি গ'ল মইনাক নিবলৈ বৰ ভাল পাইছোঁ মই দাদা মইনা আকৌ ওলাই মেলি হৈ গ'ল অথনিতে গুচি আহিছিলোঁ কামৰ কাৰণে তো এতিয়া ওলাই মেলি হৈ গ'ল আৰু এতিয়া মাহঁতৰ ঘৰলৈ আকৌ যাম থুপু আৰু মই তাৰপিছতে থুপু ক'ত গ'ল ইয়া থুপু আৰু মই যাম মইনা আগতীয়াকৈ আবাৰ লগত পঠিয়াই দিলোঁ কচু গুটিটোক মানে চম্ভালিব পৰা নেকি ইয়াতো আবাৰ লগত পঠিয়াই দিলোঁ এতিয়া আমি লাহে ধীৰে যাম আৰু পূৰা এতিয়া থুপু আৰু মই বেটেৰী ৰিক্সাত ঘৰলৈ গৈ আছোঁ মমায়েকে শুৱাইছে মইনাক নুশুৱেহি জোৰ জবৰদস্তি শুই যোৱা শুই যোৱা নুশুৱে কোনো পধ্যে কোনো পধ্যে নুশুৱেও সি এই দে ডুব পাইছে বোলো ডুব পাইছা নি মইনা তুমি নিজে শুই দিয়া নিজে শুই দিয়া শুই দিয়া তাত শুই দিয়া শুই দিয়া হৈ দিয়া তুমি কোৱা কচু গুটি কচু গুটি পৰিলে পাইছে পাইছে এইটোতে পাইছে কোনটো কোনটো কেতিয়া চি কেতিয়া চি কেতিয়া এয়া মোমাইকে ৰাস্তাই ৰাস্তাই লৈ ঘূৰি ফুৰিছে বনে বনে পুৰা মইনা খুৱাবলৈ চেষ্টা কৰি আছে তাৰমানে সি শুই থকাটো আমি চবেই বিচাৰোঁ সি উঠি থকাটো নিবিচাৰোঁ সি শুই থকা খন্তেক মানে আমি ইমানেই আৰাম পাওঁ বিশেষকৈ মই মানে একদম সি শুই থাকিলে ইমানেই আৰাম পাওঁ মোবাইল পিটিকিব পাৰোঁ অকণমান দেৰি শুব পাৰোঁ টিভি চাব পাৰোঁ মানে আৰু উঠি থাকিলেতো চপ চপত মানে সি মেকুৰী চুৱেগৈ মেকুৰী চুৱেকৰ মানে বাহিৰত ওলাই যায় বাহিৰত ওলাই গৈ মেলি একদম আকৌ তাৰ পিছে পিছে দৌৰিবলগীয়া হয় ন আৰু মানে এইফালে গুচি যায় গাড়ী মটৰ ইমান আহি থাকে আমাৰ ৰাস্তাত তো একদম শুই থকা খন্তেক আৰু মইনা খুৱাই দিলে বনে শুই গ'ল সি তই কেলৈ শুই আছ লগতে হৈ এতিয়া মই কাম কেইটামান কৰি লওঁ মইনা যিহেতু শুই গ'ল তো মই এয়া মইনাৰ কাৰণে এতিয়া মাম ৰেডি কৰি লওঁ এয়া লৈছোঁ পটল দুটা গাজৰ এটা আলু এটা আৰু মইনা একদম টিকলা টিকলা খানা এতিয়া মই ৰেডি কৰিম আৰু মায়ে অকণমান ওলাই গৈছে নহ'লে মায়ে বনালেহেঁতেন মই মানে ইয়াত আহিলে বহুত আৰাম হৈ যায় আৰু তাৰপৰা এতিয়া মই বনাই মেলি লওঁ খোৱাটোতো নকৰোঁ মই মায়ে খুৱাই দিব খালি জাষ্ট মই বনাই দিম
পটল তো কাটোতে মই আপোনালোকক এটা কথা কবলে খুজিছো বহুত মানুহ আছে ন এলাহ কৰি মানে কিছমান সবজি পাচলি কাটোতে জেনে ধৰক এতিয়া পটলটোৰ কথা কৈছো কাটোতে আপুনি এলাহ কৰি গুটিখিনি যে গুটিখিনি দেখিছে গুটিখিনি নটৰাই ডাঙৰে খাবলে হলে বৰ কিছমানে ভাল পায় খায় দি দিছে কোনো নাই কিন্তু হৰু বেবিক যেতিয়া আপুনি বেবিৰ কাৰণে যেতিয়া আপুনি বনাব তেতিয়াই গুটিখিনি মানে আঁতৰাই দিব লাগে গুটিখিনিয়ে মানে সিহঁতি বহুত সৰু হৈ আছে ন সিহঁতৰ মানে একদম সকলো পাৰ্টছে এতিয়া মানে বহুত কোমলীয়া বহুত মানে চেঞ্চিটিভ হয় আৰু এই গুটিখিনি যেতিয়া সিহঁতৰ আমি আৰু মিক্সিত মাৰিলেও এই গুটিখিনি অকণমান হ'লেও মানে হাৰ্ড হৈ থাকে যেতিয়া এইখিনি সিহঁতৰ পেটলৈ যায় সিহঁতৰ কাৰণে এইটো বহুত বেয়া হয় তো এইখিনি এই গুটিখিনি গুচাইহে কাটিব সকলোৱে এইটো মোৰ এডভাইচ থাকিলে এইদৰে গুটিখিনি আঁতৰাই এইদৰে গুটিখিনি আঁতৰাই আপোনালোকে সকলোৱে চাফা কৰি ল'ব তাৰপাছতহে কাটিব বনে মইনাক খুৱাই দিলে তো এতিয়া মই কি কৰিম এতিয়া মই আঁঠুৱাখন লগাই দিওঁ মানে একদম খুদ দীঘলতে আঁঠুৱাখন লগাই দিয়া নিচিনা হৈছে আলহী দুলহী আহিলে বোলে ক'ব ই চি ইহঁতৰ ঘৰত বোলে আঁঠুৱা লগালেই বা লগাই থৈছে আই ড'ণ্ট কেয়াৰ কৈ থাকক কোনোবাই কৈছে কোনোবাই লাজ দিছে দি থাকক মইনাৰ লগত মানে মইনাৰ লগত মই একো কোনো ধৰণৰ কম্প্ৰমাইজ কৰিব নিবিচাৰোঁ তো মানে কোনো ধৰণৰ মই ৰিস্ক ল'ব নিবিচাৰোঁ সেইটো কাৰণে কোনোবাই ক'লেও কৈ থাকক আৰু আমাৰ মইনাক আমি ছেফটি ৰখাটো মানে আমাৰ আমি লাজ পালেও আমি সেইটো কৰিবই লাগিব আৰু নাপালেও কৰিবই লাগিব সেইটো কাৰণে মই এতিয়া বিছানাখন পাৰি লৈছোঁ আৰু এয়া মোৰ মইনা শুই গ'ল বনে শুৱাই দিলে তাক আঁঠুৱাৰ ভিতৰত দি দিলোঁ সৰুটো আমাৰ মইনা উঠু কৰিলে দেই আমাৰ মইনা উঠু কৰিলে শুই উঠু কৰিলে আমি কৈ দিয়া হা এতিয়া মইনাক মায়ে মাম খুৱাই আছে মইনা মাম একদম নক্সা একদম নক্সা কৰি খাই আছে আৰু এয়া বন বন গুটি তাৰপৰা এয়া এয়া দাম দাম কৰিবলৈ কাৰণে উমাই নিজৰ চেনেলে দাম নিজৰ চেনেল দাম মামা ভিডিঅ' কৰি আছে হাই কৰি দিয়া হাই কৰি দিয়া সেইফালে কেমেৰাত হাই কৰি দিয়া হাই খুৱাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকে ভাবিছে চাগে মইনা অকল শুৱাই আছোঁ ন সেইটো কথা নহয় ল'ৰা ছোৱালী খোৱা বোৱাৰ মাজতো মানে খেলা ধূলা আৰু শুৱাটো বহুত ইম্পৰ্টেণ্ট হয় তেতিয়াহে সিহঁতৰ মানে ব্ৰেইন আৰু মানে সিহঁতৰ বডি যোনটো ফিটনেছ সেইটো থাকে বহুত মানুহে মোক কয় মোৰ মইনা বহুত ক্ষীণ মই সেইটো মোক ক্ষীণটোৱে মেটাৰ নকৰে কিন্তু মোৰ মইনা হ'লে ফিট থাকিব লাগে আৰু হেল্ডি থাকিব লাগে সেইটোৱে মোৰ কাৰণে ইম্পৰ্টেণ্ট এতিয়া আমি মইনা খুৱাই দিওঁ এয়া আমি মইনাক এতিয়া মেমি পপ পেণ্ট পিন্ধাইছোঁ মেমি পপ পেণ্ট এই দেখা নিপিন্ধে বহুত বেয়া পাইছে আই আই মই